শেষ ইয়াৰ পিছত আমি শিক্ষকৰ চাকৰিৰ ক্ষেত্ৰত আমি এটা নতুন নিয়ম কৰিম বেসিক্যালি টেট পাছ কৰিব বিএডৰ নম্বৰ থাকিব কিন্তু ফাইনালি এটা ৰিটেন এক্সামিনেশ্যনত আপুনি আৰু এবাৰ বহিব লাগিব যিমান পোষ্ট সিমানৰ ৰিটেন এক্সাম হ'ব যদি 5000 পোষ্ট আছে আপোনাৰ ফাইনেল ৰিটেন এক্সামিনেশ্যন এটা 5000ৰ কাৰণে আপুনি আকৌ দিব লাগিব টেটটোতো কোৱালিফিকেশ্যন সেইটো আপোনাৰ 5 বছৰ আগতো পাছ কৰা হ'ব পাৰে 4 বছৰ আগতো পাছ কৰা হ'ব লাগিব টেট বিএড আৰু হায়াৰ ছেকেণ্ডেৰী মাৰ্কছৰ পিছতো আপুনি আৰু এটা পৰীক্ষা দি পাছ কৰিব লাগিব কাৰণ অহা বছৰৰ পৰা আৰু সমস্যা আহিব কোভিডৰ সময়তো আমি সকলোকে 90 দি দিছিলোঁ তাৰ আগততো সকলোৰে মাৰ্ক 60 আছে গতিকে অহা বছৰৰ পৰা যদি এনেকৈ শিক্ষকৰ নিযুক্তি হয় অকল কোভিডৰ বছৰত পাছ কৰা ল'ৰা ছোৱালীহে পাব পৰীক্ষা নিদিয়াকৈ বাকী কোনেও নাপাব সেইকাৰণে সকলো মানুহে যাতে সমান সুবিধা পায় তাৰ বাবে আমি এটা ফাইনেল ৰিটেন